আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হ'ল এচিড বৰষুণ নিম্নলিখিত কোনটোৰ বাবে হয়। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন এ সালফাৰ ডাই অক্সাইড। এতিয়া নেক্সট দ্বিতীয়টো কোৱেশ্যন হ'ল ক্লৰফ্লোৰোকাৰ্বন বহুলভাৱে ক'ত ব্যৱহৃত হয়। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন বি ৰেফ্ৰিজাৰেটৰ। এতিয়া তৃতীয়টো কোৱেশ্যন দিয়া আছে বায়'গেছৰ মূল উপাদানকেইটা কি কি। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন চি ওপৰৰ দুয়োটা। চাৰি নম্বৰ কোৱেশ্যনটো হ'ল অজন লেয়াৰ কোনটো স্তৰত থাকে। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন এ ষ্ট্ৰেটোস্ফিয়াৰ। এতিয়া নেক্সট পাঁচ নম্বৰ কোৱেশ্যনটোত দিয়া আছে কোন চনত ভাৰতত ব্যাঘ্ৰ প্ৰকল্প মুকলি কৰা হৈছিল। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন চি 1973 চনত। এতিয়া নেক্সট ছয় নম্বৰ কোৱেশ্যনটো হ'ল বন্যপ্ৰাণী সপ্তাহ কেতিয়া উদযাপন কৰা হয়। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন ডি 2-8 অক্টোবৰ। এতিয়া সাত নম্বৰ কোৱেশ্যনটো হ'ল নিম্নলিখিত কোনবিধ গেছে উদ্ভিদৰ পাতত থকা ক্লৰফিল ধ্বংস কৰে। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন চি সালফাৰ ডাই অক্সাইড। নম্বৰ কোৱেশ্যনটোত দিয়া আছে ভূপাল গেছ ট্ৰেজেডিত কোনবিধ বিষাক্ত গেছৰ বাবে হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন এ মিথাইল আইচচাইনাইড। ভাৰতত 2022 চনলৈকে মুঠ কিমানখন আৰ্দ্ৰভূমি ঘোষণা কৰা হৈছে। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন বি 49খন। এতিয়া দহ নম্বৰ কোৱেশ্যনটো হ'ল নিম্নলিখিত কোনটো প্ৰাণী উষ্ণ ৰক্তযুক্ত। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন বি সিংহ। এতিয়া এঘাৰ নম্বৰ কোৱেশ্যনটোত দিয়া আছে DDT স্প্ৰে কৰিলে তলৰ কোনটো প্ৰকাৰৰ প্ৰদূষণ হয়। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন ডি ওপৰৰ সকলোবোৰ। এতিয়া বাৰ নম্বৰ কোৱেশ্যনটো হ'ল ভাৰতৰ কোনখন ৰাজ্যক বাঘৰ ৰাজ্য বুলি কোৱা হয়। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন বি মধ্যপ্ৰদেশ। এতিয়া নেক্সট তেৰ নম্বৰ কোৱেশ্যনটো হ'ল নিম্নলিখিত কোনটো ভাৰতীয় জৈৱ বৈচিত্ৰৰ এটা ডাঙৰ হটস্পট। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন এ ৱেষ্টাৰ্ণ ঘাট। এতিয়া নেক্সট কোৱেশ্যনটো হ'ল নিম্নলিখিত কোনটো আটাইতকৈ বেছি স্থিৰ পৰিস্থিতিতন্ত্ৰ। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন ডি মহাসাগৰ। পোন্ধৰ নম্বৰ কোৱেশ্যনটো হ'ল কোন চনত পৰিৱেশ সুৰক্ষা আইন গৃহীত কৰা হৈছিল। আৰু ইয়াৰ আনচাৰটো হ'ব অপচন এ 1986 চনত। ষোল্ল নম্বৰ কোৱেশ্যনটোত দিয়া আছে ভাৰতত স্থাপন কৰা প্ৰথম সংৰক্ষিত জৈৱ মণ্ডল কোনটো আছিল।
আর ইয়ার আনসারটা হব অপশন বি নীলগিরি। এটা সোতর নম্বর কুয়েশনটা দিয়া আছে, নিম্নলিখিত কোনটো শক্তি পৃথিবীত সঞ্চিত হয়ে থাকে? আর ইয়ার আনসারটা হব অপশন ডি, জিওথার্মেল এনার্জি। ওঠৰ নম্বৰ কুৱেশ্যনটো হ'ল, ভাৰত চৰকাৰে কোনটো চনক পানীৰ বৰ্ষ হিচাপে ঘোষণা কৰিছিল? আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন চি, 2007 চনক। মৰুভূমি, ঘাঁহনি, অৰণ্যবোৰ তলৰ কোনটোৰ উদাহৰণ? আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন এ, ইক'চিষ্টেম। আজিৰ ভিডিঅ'ৰ 20 নম্বৰ কুৱেশ্যনটো হ'ল, পৰিৱেশ শব্দটো ক'ৰ পৰা লোৱা হৈছে? আৰু ইয়াৰ আনচাৰটো হ'ব অপশ্যন ডি, ফ্ৰেন্স লেংগুৱেজৰ পৰা। আজিৰ ভিডিঅ'ৰ শেষৰটো কুৱেশ্যন হ'ল, গাড়ী মটৰৰ পৰা ওলোৱা আটাইতকৈ বিপদজনক প্ৰদূষক ধাতুবিধৰ নাম কি? আৰু ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। ধন্যবাদ।